সদ্য ঘোষিত এ পি এছ চি পৰীক্ষাত নিজ যি মোৰ আলোক ডেকাই তিনিশ একাৱন্ন নম্বৰ স্থান পাবলৈ সক্ষম হৈছে মই বৰ্তমান উপস্থিত আছোঁ আলোক ডেকাৰ বাসগৃহত শাৰীৰিক বাধাক্ৰস্ততা যে শিক্ষাৰ ক্ষেত্ৰত হেঙাৰ হ'ব নোৱাৰে তাক পুনৰ প্ৰমাণ কৰি দেখুৱালে যিহেতু যিগৰাকী আলোক ডেকা পাঁচ ছবছৰ প্ৰায় পাঁচ ছবছৰ পূৰ্বে তেওঁ দৃষ্টিহীন হৈ পৰিছিল ৰোগত আক্ৰান্ত হৈ দুয়োটা চকুৰে নেদেখা হৈছিল আৰু তাৰপিছতো তেওঁ অতি কষ্টৰে এ পি এছ চিত পৰীক্ষাত অৱতীৰ্ণ হৈ তিনিশ একাৱন্ন নম্বৰ স্থান পাবলৈ সক্ষম হৈছে মই তেওঁৰ বাসগৃহত আছোঁ আৰু মোৰ সতীৰ্থক পোনে পোনে তেওঁৰ কাষলৈ যাব

যিহেতু আমি জানিব পাৰিছোঁ যে আপুনি প্ৰায় পাঁচ ছবছৰ পূৰ্বে আপুনি দৃষ্টিশক্তি হেৰুৱাইছিল তাৰপিছত আপুনি কেনেদৰে আচলতে অধ্যয়ন কৰিছিলে এইটো মোৰ তৃতীয় এটেম্প আছিলে প্ৰথম এটেম্পটোত মই মেইনছ দিছিলোঁ আৰু মোৰ ভাইটি বন্ধুত বহুতে মোক সহায় কৰিছিলে পঢ়া শুনা কৰাৰ ক্ষেত্ৰত মোৰ মায়েও কৰিছিলে কিন্তু মোৰ বন্ধুকেইজন ধৰক বা ভাইটিকেইজন বেলেগ কামত ব্যস্ত হৈ গ'লগৈ গতিকে তেওঁলোকে মোক সময় দিব নোৱাৰা হ'ল আৰু মাও বয়স হৈ আহিল গতিকে মই তেওঁক কষ্ট দিব নোখোজোঁ গতিকে মই তথাপিও হাৰ মানি যোৱা নাছিলোঁ মই দুহেজাৰ ওঠৰৰ পৰা এইটো জাৰ্ণি ষ্টাৰ্ট কৰিছিলোঁ আৰু মই ইউটিউবৰ ভিডিঅ' শুনি শুনিয়ে মই সেইবোৰ বুজোঁ বুজি পেলাই মই আকৌ আমাৰ এ পি এছ চি ধৰক স্ক্ৰাইপ্ট দিয়ে তেওঁলোকক এন্সাৰখিনি কৈ দিওঁ তেওঁলোকে লিখি যায় আৰু তেনেকেই মই আজি সফলতা লাভ কৰিলোঁ আপুনি যিহেতু দৃষ্টিশক্তি হৈ ৰৈ আছিলে আচলতে কিবা ৰোগত আক্ৰান্ত হৈ পৰিছে মই মাষ্টাৰ্ছ কমপ্লিট কৰালৈকে তেনেকুৱা নাছিলে তাৰপিছত বস্তুটো লাহে লাহে আৰম্ভ হ'ল আৰু এতিয়া প্ৰায় অসমৰ দৃষ্টিখিনি আৰু ভৱিষ্যত প্ৰজন্মক আপুনি কি জনাব আপুনি যি সফলতা লাভ কৰিলে ভৱিষ্যত প্ৰজন্ম মই এইটোৱে ক'ম যে শাৰীৰিক প্ৰতিবন্ধকা এইটো কেতিয়াও বাধা হ'ব নোৱাৰে চেষ্টা কৰিলে মানুহে সফল হ'বই দুদিনমান দেৰি হ'ব অলপ কষ্ট কৰিব লাগিব আৰু সফলতা লাভ কৰিবই মুঠতে আহাৰ মানিব নালাগে যুঁজি যাব লাগে জীৱনত আজি এ পি এছ চি প্ৰক্ৰিয়াহে সম্পূৰ্ণ নিকা হৈছে বুলি আপুনি মই নিকা হৈছে বুলি ভাবোঁ হয় যথেষ্ট নিকা হৈছে আৰু তেওঁলোকে যথেষ্ট যিখিনি কাম কৰিছে যথেষ্ট মানে কি আৰু ধন্যবাদ এয়া আছিলে আলোক ডেকা আৰু তেখেতৰ মাতৃ আছে পোনপ্ৰথমে অভিনন্দন জনালো পুত্ৰৰ যি সফলতা এটা কি ক'ব আচলতে পুত্ৰৰ সফলতা মানে যথেষ্ট কষ্ট কৰিলে ল'ৰাই দেখি আছো গতিকে সেই সফলতাৰ ফল আজি তেওঁ পালে গতিকে মই বহুত সুখী যিহেতু ল'ৰাৰ ৰোগ এটা আছিল গতিকে তেওঁ ইমানখিনি কষ্ট কৰি যাতে এইখিনি পাইছেহি তাৰ বাবে মই বহুত সুখী আৰু তেওঁৰ ওপৰত মোৰ আশীৰ্বাদ থাকিল ইমানেই এনে এটা অৱস্থাত তেখেতে আচলতে পঢ়া শুনা কৰিছিলে যিহেতু তেওঁ আমি গম পাইছোঁ দৃষ্টিহীন কেনেধৰণে আপোনালোকে সহায় অঁ প্ৰথম অৱস্থাত মই আৰু ওচৰৰ ভাইটি দুজনমান আছিলে তেওঁলোকে পঢ়ি দিয়ে তেওঁ শুনি যায় ঠিক তেনেকৈ মানে প্ৰথম হেৰিটো দিলে ফাৰ্ষ্ট এটেম্পটো দিলে দিয়াৰ পিছত তেওঁলোকৰ মানে কাম কাজ থাকে আৰু ডাঙৰ হৈ আহিলে পঢ়া শুনাও হ'ল গতিকে তেওঁলোকে কৰিব নোৱাৰা হ'ল আৰু ময়ো লাহে লাহে অকণ কৰিব নোৱাৰা হোৱাৰ নিচিনা হ'লোঁ মানে অলপ বয়সৰ কাৰণে নেকি গতিকে তাৰ পিছৰ পৰা তেওঁ মানে নিজে ইউটিউবিত পঢ়ে আৰু মানে পঢ়ে মানে যথেষ্ট কষ্ট কৰে ৰাতি দুটা বজালৈকে পঢ়ে দিনটোতো পঢ়িয়ে থাকে সময় নাই তাৰমানে তেতিয়া মই মানে অকণমান হতাশ হৈ গৈছিলোঁ যে ল'ৰাই ইমান কষ্ট কৰিছে একো ফল পোৱা নাই গতিকে ল'ৰাৰ কি হ'ব তাৰ ভৱিষ্যতটো কি হ'ব মোৰ দুখো লাগে কাৰণ যিহেতু সি তেনেকুৱা নাছিল আগতে তজবজীয়া এটা ল'ৰা বাইক চলাই ঘূৰি ফুৰে স্কুটি চলাই ঘূৰি ফুৰে তেনেকুৱা এটা ল'ৰা যেতিয়া এনেকুৱা হৈ গ'ল গতিকে মই মানে হতাশ হৈ গৈছিলোঁ আৰু সেই হতাশৰ ফলস্বৰূপে তাৰ কষ্টৰ হেৰি ফলস্বৰূপে গতিকে তেওঁ আজি এইখিনিটো সফলতা হ'ল তাৰ বাবে মই নথৈ সুখী আৰু মাতৃয়ে পুত্ৰৰ সফলতাত কিমানখিনি আনন্দ পায় সেই কিমানখিনি আনন্দই মই পাইছোঁ তেখেত আচলতে বছৰৰ পৰা আৰু কিমান বছৰ হ'লে এনেকৈ দৃষ্টিহীন হোৱা তেওঁ দৃষ্টিহীন হোৱা প্ৰায় ছবছৰ বেছি হ'ল গতিকে চিকিৎসা প্ৰথমে কৰা হৈছিলে তাৰপিছত ক'লে বোলে বাহিৰলৈ নিব লাগিব বাহিৰলৈ নিবলৈ মোৰ অলপ অৰ্থৰ অসুবিধা গতিকে মই বাহিৰলৈ নিব পৰা নহ'ল দেউতাকো ঢুকালে ইতিমধ্যে গতিকে আৰু ইমানতে ৰৈ আছে আৰু এনে প্ৰথমে নেত্ৰালয়ত দেখুওৱা হৈছিলে তাৰপিছত প্ৰাইভেট ডক্তৰকো দেখুওৱা হৈছিলে কিন্তু তেওঁলোকে যেতিয়া ক'লে যে নহ'ব নেকি এনেকে কোৱাৰ কাৰণে মানে অলপ হেৰি হৈ গ'লো আৰু ধন্যবাদ মই দেখুৱাইছো আচলতে তেওঁৰ বন্ধু বান্ধৱ আহি উপস্থিত হৈছে আৰু সকলোৱে তেওঁক অভিনন্দন জনাইছে মই এগৰাকী তেওঁৰ বন্ধু আছে যথেষ্ট সুখ অনুভৱ কৰিছোঁ আচলতে আপোনালোকে হয়তো গম পাইছে যে আলোকে আজিৰ তাৰিখত দৃষ্টিশক্তিহীন কিন্তু আমি যেতিয়া কলেজত একেলগে পঢ়িছিলোঁ তেতিয়া কিন্তু তেওঁ সম্পূৰ্ণভাৱে সুস্থ আছিলে জন্মান্ধ এটা বেলেগ কথা আৰু আধা বাটতে যেতিয়া দৃষ্টিশক্তি হেৰুৱাই তেনেহ'লে সেইটো এটা কেনেকুৱা প্ৰত্যাহ্বান হয় আপোনালোক সকলোৱে হয়তো অনুভৱ কৰিব নোৱাৰিব তথাপিও এই প্ৰত্যাহ্বানকো নেওচি আলোকে যিখিনি কষ্ট কৰি আজিৰ অসম লোকসেৱা আয়োগৰ পৰীক্ষাত সফলতা লাভ কৰিছে তাৰ বাবে আমি বন্ধু হিচাপে যথেষ্ট গৌৰৱ অনুভৱ কৰিছোঁ আৰু তেওঁ যি সাহস আৰু মনোবলেৰে আজিৰ এই সফলতা লাভ কৰিব পাৰিছে এই সাহস আৰু মনোবল অটুট ৰাখি আমাৰ অসমৰ কাৰণে যাতে ভাল কামবোৰ কৰি নিব পাৰে তাৰ কাৰণে মই আলোকক পুনৰবাৰ অভিনন্দন জনাইছোঁ আৰু শুভেচ্ছা জনাইছোঁ যাতে আগুৱাই যাওক ধন্যবাদ আচলতে অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিছে এইগৰাকী আলোক ডেকে আৰু অঞ্চলৰ বিশিষ্ট ব্যক্তিসকলো আহি উপস্থিত হৈছে আচলতে আপোনালোকৰ অঞ্চললৈ কালি এক গৌৰৱ আহিছে কি ক'ব আচলতে আলু গৌৰৱে বাচাৰ এই সাফল্যত আমি অতি আনন্দিত হৈছোঁ আৰু আজি পুৱাৰ ভাগতে যেতিয়া খবৰটো লাভ কৰোঁ এক অনাবিল আনন্দই মনত ক্ৰিয়া কৰে কাৰণ সি খুব কষ্টৰে মই ব্যক্তিগতভাৱে জানো খুব কষ্ট কৰি আলোকে চেষ্টা কৰি আছিল অসম লোকসেয়া আয়োগৰ পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ কিন্তু শেষত সফলতাই তাৰ কদম স্পৰ্শ কৰিলে আৰু অসম চৰকাৰৰ অডিট এণ্ড একাউণ্টছ ছাৰ্ভিচলৈ সেই বাছনি উঠাৰ বাবে আমি খুব আনন্দিত হৈছোঁ আৰু আলোকৰ দৰে এটা ল'ৰা যি দৃষ্টিশক্তি হেৰুৱালে সেই ল'ৰাটোৱে এতিয়া অসম চৰকাৰৰ প্ৰথম শ্ৰেণীৰ ৰাজপত্ৰিত বিষয়া হিচাপে তেওঁৰ নিযুক্তি লাভ কৰাৰ পথত সুনিশ্চিত হোৱাত আমাৰ গাঁওখনলৈ আৰু অঞ্চলটোলৈ যি আনন্দ কঢ়িয়াই আনিলে তাৰ বাবে আলোকক আমি আটাই অভিনন্দন জনাইছোঁ